যেতিয়া কোনো এজন ব্যক্তিয়ে কিবা এটা কাম কৰিবলৈ বেয়া পায় তেতিয়া তেওঁক সেই কামটোত ইনভলভ কৰি ৰাখিবৰ কাৰণে মোৰ বিৰাট ভাল লাগে। যেনেকৈ ধৰক এয়া আমাৰ ভণ্টি দেখিছে এতিয়া অকণমান এংগ্ৰি পোজ এটা লৈ পেলাই, এংগ্ৰি হোৱা নাই বাৰু, তাৰপিছত এতিয়া তেখেতে এয়া চাহ বনাব আৰু দেই। নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ মই সোনপাহীয়ে মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি বহুত দিনৰ মূৰত চাহ বেছিকৈ দিয়া দে, পিয়া লাগিছে। আজি বহুত দিনৰ মূৰত এয়া আমাৰ সৰু মাইনাৰ লগত, এই হাই কৈ দিয়া, তাইৰ লগত ভিডিঅ' বহুতে কমেণ্টত কৈ থাকে সৰু মাইনাৰ লগত ভিডিঅ' দিয়া নাই, ভিডিঅ' দিয়া নাই বুলি। আৰু আজি তাইৰ লগত এটা ভিডিঅ', আৰু মানে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই এটা বস্তু আপোনালোকক দেখুৱাম, যিসকলে জানে তেওঁলোকেতো ভালেই পাব চাই পেলাই, কিন্তু যিসকলে নাজানে আপোনালোকেও গম পাব আৰু। চ' এতিয়া চাহ খাবলগীয়া, আৰু মই মানে ওলাই গৈছিলোঁ, আৰু ওলাই যোৱা বজাৰ কৰা এই গোটেইখিনি কাম মোৰ ভাগতে পৰে, তেখেতে অনলি খাবৰ কাৰণে ইয়াত আছে। হা, তো বজাৰ কৰি পেলাই মই লৈ আহিলোঁ, আৰু এতিয়া সন্ধিয়া সময় সন্ধিয়াতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। মানে যিহেতু মোৰ ইউটিউব চেনেলটোত মই ডেইলি ভ্লগ আপলোড কৰোঁ, চ' ডেইলি ভ্লগত আমাৰ যিহেতু ডেইলি লাইফৰ ওপৰতে হ'ব অবভিয়াছলি, গতিকে চ' হেৰি আমি এতিয়া মানে চাহকাপ খাওঁ আৰু। ভণ্টি আজি চাহকাপ দিব, মই ৰাণী টাইপত বহি খাব লাগিব আৰু, সেয়াই মোৰ কাম আৰু। নহয় কিন্তু নাই নাই, ৰাতি খানাৰ দায়িত্ব মোৰেই আছে, ডেট শ্ব' এইখিনি সময় মই অলপ ৰাণী টাইপত ফিল কৰি পেলাই একদম ধুনীয়াকৈ বহি মেলি এতিয়া ওলাই গৈছিলোঁ। যাওঁতে মই এয়া ম'ম' লৈ আহিলোঁ, তাৰপিছত জলকীয়া চাটনি মই ইমান ভাল নাপাওঁ যেনিবা, কিন্তু এইটো জলকীয়া নহয়, এইটো কিবা পদিনাই কিবা কিবি আছে, টেষ্টি লাগিছে খাবলৈ। তাৰপৰা এয়া আলু চব বহুত দিন খোৱা নাই, আৰু এইটো যদি আপোনালোকে গাখীৰ চাহ বা কিবা বুলি ভাবিছে দেন ভুল ভাবিছে, এইটো চুপ হয়। চুপৰ কালাৰটো এনেকুৱা কিয় বনাইছে মই নাজানো বাৰু। লগত আছে মাই ফেভৰেট ওৱান এণ্ড অনলি ৰঙা চাহ, আৰু চাহকাপ বনাইছে আমাৰ এয়া ব্লাৰ হৈ গৈছে ভণ্টি। গতিকে বায়েকবিলাক চাগে এনেকুৱাই থাকে, মই এতিয়া বাহিৰত গৈছোঁ মই অকলে খাই আহিব পাৰোঁ ন, মাইনা ক'লোঁ ব'ল বজাৰ কৰি পেলাই আহিমগৈ, তাই নগ'লে, কিন্তু মই খাবলৈ বাহিৰত মই নাখালোঁ, এয়া তাইৰ কাৰণে লৈ আহিছোঁ একেলগতে খাওঁ বুলি। কিন্তু সেইদিনাখনে কি কৰিছে, মই আনিছিলোঁ চাৰিটা কেক, দুটা দুটা দুটাই খাম আৰু তেনেকৈ বুলি লৈ আহিলোঁ। তাই এবাৰ একেলগে চাহ খাওঁতে তাই এটা খালে মই এটা খালোঁ, ফিনিছ, দুটা থৈছোঁ সন্ধিয়া চাহ খাম বুলি ন, পিছত তাই নিজৰ ভাগৰটো খাই দিলে মোৰ ভাগৰটো খাই দিলে, গতিকে পাৰ্থক্যটো ভাবক এতিয়া ময়ো বাহিৰত খাই আহিব পাৰোঁ। পাৰ্থক্যটো ভাবক, মই সেইদিনা ভাত খাই মই সাতটা আছিল কলেজ, মই মই ছয়টা বজাত ঘৰৰ পৰা ওলাইছোঁ, পাঁচটা মান চলিছে মই ভাত খাইছোঁ, সেইদিনা তুমি কেইটা বজাত ভাত খাইছা? মই দেৰিকৈ খাইছোঁ। কেইটা বজাত ভাত খাইছা? চাৰে এঘাৰটা। গতিকে এটা সাধাৰণ কেক কালি পাঁচটকীয়া কেক এটা খাইছিলোঁ মই, ইমান স্বাৰ্থ পাবলৈ নিজৰ পেটটোৰ কথা ভাবে, কেৱল ইহঁতৰ ইহঁতৰ কাৰণে নাখাই নবৈ মই আনো, ইয়ে ৰাম ৰাম ইয়ে ৰাম। এতিয়া পিছে আজি চেক্ৰিফাইচ কৰা আলু চপটো, আলু চপটো চেক্ৰিফাইচ কৰ, তেতিয়াহে মানিম যে সেইদিনাখন ধাৰ মাৰা যাব ন, ৰাইজসকল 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 ৰাইজৰ লগত সকলো হৈ দিব, নহ'ব দে মই গ্ৰামাৰ পৰা আপোনালোকে থপককৈ দিম। পৰিৱেশটো এতিয়া বেয়া হ'ব, কি বুলি কোৱাটো সেইবিলাক আৰু ডাঙৰ হ'লো আৰু এতিয়া নেকি, ইমান বেছি ব্যস্ত হ'বলগীয়া হৈছে। যিহেতু কাইলৈ আমাৰ যিসকলে ল'ৰা ছোৱালীয়ে বি এড কৰি অলৰেডি জব কৰি আছে তেওঁলোকেও জানে, আৰু যিসকলে বি এড বৰ্তমান কৰি আছে তেওঁলোকেও জানে, আৰু বি এড ষ্টুডেণ্ট ঘৰত থকাসকলেও জানে, কাইলৈ বি এডৰ আমাৰ প্ৰেক্টিচ টিচিঙৰ ফাইনেল ডে হয়, গতিকে ফাইনেল ডে কাৰণে আমাৰ টিচিং এইডছ নিব লাগে ন, তো এইখিনি দেখি চেপ্টাৰটোৰ নামটো কি হয় এইখিনি দেখি পেলাই গেছ কৰি পেলাই কমেণ্ট কৰি ক'ব। মোৰ বয়সলৈকে সকলোৱে এই চেপ্টাৰটো পঢ়িবলৈ পাইছে, আমাৰ বেটছৰ আগৰ কিমানৰ কোৰ্চত আছিলে মই নাজানো, কিন্তু 2016ত মেট্ৰিক দিয়া যিসকল আছে তাৰ এতিয়ালৈকে কণ্টিনিউ হৈ আছে এইটো চেপ্টাৰ, এতিয়াও আছে মানে, কোনটো চেপ্টাৰৰ কথা কৈ আছোঁ আপোনালোকে ক'ব এইটো চেপ্টাৰ। তো মই মানে কাইলৈ বি এড প্ৰেক্টিচ টিচিঙত ফাইনেল লেচন প্লেনত মই এইটো পঢ়াম আৰু, আৰু ৰাইটাৰ এয়া জি এল ফ্লেণ্টেছ, এতিয়াতো গম পাইছে এটলিষ্ট।
মই নিজৰ টিএলএমৰ লগতে অকণমান ভাবিলোঁ আমাৰ লগৰবিলাকে কেনেকুৱা ধৰণৰ টিচিং এজ বনাইছে এবাৰ দেখুৱাই দিওঁ। এইবিলাক চাওকচোন, ইমান কষ্ট কৰি আমি ফাইনেল এক্সামৰ কাৰণে সকলোৱে ৰেডি কৰিছোঁ, আৰু এইটো আমি বুলিয়েই নহয় প্ৰত্যেকজন বিএড ষ্টুডেণ্টে এনেকৈ বনাবলগীয়া হয়, আৰু সকলোখিনি ইমান এট্ৰেক্টিভকৈ বনাইছে। সেইকাৰণে কৈছোঁ বিএড কৰ্চটো যদিও অলপ মানে কষ্টলি হয়, কোনোবা কোনোবা ক্ষেত্ৰত কষ্ট হ'লেও এনজয়েবলো হয়, এইবিলাক নলেজ মানে বহুত বেছি ভাল আৰু ল'ৰা ছোৱালীয়েও ভাল পায় ষ্টুডেণ্টে, গতিকে আমাৰো ভাল লাগিছে। আৰু এইবিলাকক কয় পইণ্টাৰ, পইণ্টাৰো খুব নেচেচাৰি হয়। আৰু এটা এইটছ আপোনালোকক দেখুৱাওঁ, এইটো চাওকচোন ইমান বেছি এট্ৰেক্টিভকৈ বনাইছে যোনে বনাইছে, চ' এবাৰ দেখুৱালোঁ আপোনালোক। এইখিনি মই ৰেডি কৰি ল'লোঁ, এতিয়া ইমান ব্যস্তৰ মাজত এইবিলাক চব কৰিব লাগে, আৰু লগতে লেচন প্লেনো বনাব লাগে। লেচন প্লেনটো মই দেখাই দিওঁ, বহুতকেইটা বনাই অলৰেডি ছাবমিট কৰিলোঁ বাৰু। তাৰপিছত যিটো ফাইনেল লেচন প্লেন, তাৰ কাৰণে চব হেণ্ড ৰিটেন হ'ব লাগে। এয়া এইটো ফ্ৰণ্ট পেজটো বনাই, চ' এনেকৈ এইবিলাক দি দিছোঁ। গতিকে এইখিনি ৰেডি কৰি পেলাইহে মই এতিয়া খানা বনাব পাৰিম, আৰু গোটেইখিনিয়ে দায়িত্ব আছে যিহেতু গোটেইখিনি কৰিব লাগিব। মই আজিলৈকে মই পঢ়াৰ মানে কিতাপেই নাম ওলোৱাই একো ওলোৱাই নাই, পঢ়িম বাৰু পৰীক্ষালৈকে। কিন্তু এটা কথা কওঁ, বি এডত কিন্তু খৰচা বহুত হয় দেই, বাপৰে এক্সট্ৰা মানে বহুত খৰচা কৰিব লাগে, আজি যদি এইটো কালি যদি সেইটো, আৰু মানে অলপ হেডেকো থাকে। একো নাই, তাৰ মাজৰে আকৌ বি এড কৰ্চটো এনজয়েবলো হয়। মই কিছুমান বি এডত পঢ়িব পৰা বস্তু মই খুব বেছি এনজয় কৰিছোঁ, মানে ভাল লাগিছে, অলপ ৰিলেটেবল হয়। আমি পাৰ কৰি অহা দিনৰ সেই বস্তুবিলাক আমি পঢ়িব পাওঁ, এতিয়া সৰু ল'ৰা ছোৱালী কেনেকৈ কি কৰে, কোনটো এজত আমাৰ ব্ৰেইনটো বা আমাৰ বডি ষ্ট্ৰাকচাৰ হওক বা মাইণ্ডছেট হওক কেনেকুৱা কামত ব্যস্ত থাকে, সেই গোটেইবিলাক বি এডত পঢ়িবলৈ পায়। গতিকে মোক বহুতে কমেণ্টত সোধে, বা তুমি বি এড কৰি আছা ন, ক'ত কৰি আছা, ফিজ কিমান, কি পঢ়িব লাগে, কি ক'ত কি। এতিয়া 7 আগষ্ট নে 8 আগষ্টৰ ভিতৰত এণ্ট্ৰেঞ্চ হ'ব নেকি আমাৰ পিছৰ বেটছৰ, গতিকে যিসকলে বি এড দিব বহুত বেছি শুভেচ্ছা জনাইছোঁ। সকলোৱে ভালকৈ পঢ়া, ইমান হেডেক ল'ব একো নাই। ইংলিছৰ কিন্তু বহুত ধুনীয়া কুৱেশ্যন আহে বি এডত বিশেষকৈ, মই ইংলিছখিনি খুব ভাল পাইছিলোঁ মোৰ নিজে বি এডৰ এণ্ট্ৰেঞ্চ দিওঁতে। চ' যিসকলে মোৰ ভিডিঅ' চাই আছে আৰু বি এডৰ এণ্ট্ৰেঞ্চ এইবাৰ দিব, উইচ ইউ অল দ্য ভেৰি বেষ্ট। আৰু অলৰেডি মাষ্টাৰ্ছৰ মানে এণ্ট্ৰেঞ্চ হৈ গ'ল, তাতে উইচ কৰিবলৈ নহ'লে, গতিকে বি এডৰ কাৰণে উইচ কৰিছোঁ। সকলোৱে ভালকৈ পঢ়িবা, পৰীক্ষা দিবা, হেডেক ল'ব একদম দৰকাৰ নাই, ধুনীয়াকৈ এতিয়াও বহুতখিনি সময় আছে। মোৰ কাৰণেতো পৰীক্ষাৰ আগদিনাখনহে মোৰ পঢ়া হেবিট আছে, আগত পঢ়িলে মই অলপ পাহৰি যাওঁ মানে, সেইটো মোৰ বহুত বেয়া গুণ হয়। কিন্তু মোৰ পৰা আপোনালোকে ইনস্পায়াৰ হ'লে আপোনালোকৰ কাৰণে নোকচান আছে, গতিকে মোৰ পৰা আপোনালোকে বেলেগ কিবা যদি ভাল কোৱালিটি আছে সেইটো ল'ব, পঢ়াৰ কোৱালিটিটো আপোনালোকে মোৰ পৰা নোলোৱাটোৱে বেটাৰ বৰ্তমান সময়ত দেই। চ' আচ্ছা, এইখিনি মই এতিয়া ৰেডি কৰিলোঁ, তাৰপৰা মই খানা বনাব লাগিব। খানা বনাবৰ কাৰণেও অলপ চলপ মানে এনেকুৱা এইবিলাক বস্তু হেৰি কৰি থৈছোঁ, এতিয়া এইবিলাক কাটা মেলা কাম আছে, ভণ্টিয়ে তাইও কিবা প্ৰেক্টিকেলৰ কাম কৰি আছে। এওঁৰ বন্ধু হৈ আহিল, খবৰ নিদিয়াকৈ খাই হেনো চিকেন, গতিকে ভোকৰ কথা যে মোৰ লগত এইবিলাক মছলা আছে হা, মাংস হ'ল তো ইয়াৰ 1 ঘণ্টাতে, 1 ঘণ্টা কেলে লাগিব কচোন এই প্ৰগ্ৰামবিলাকৰ মাজতে, গতিকে কওঁ এই আটাইবোৰ এটা পেটতে নাযাব জানো, গতিকে ইয়াৰ এটা ভাল কাম কৰা যাব, বুজিছে? ইয়াৰে কি কাম কৰোঁ মই, চিজ আমাৰ গৰম মছলা, গৰম মছলা, চিজ মিট মছলা, চিজ মিট মছলা কবি আছে, দিছ ইজ আমাৰ ধুনীয়া এটা ধুনীয়া বাইদেউ, ধুনীয়া বাইদেউ, কিন্তু মই বিৰাট ভাল পাওঁ দেই, কিবা এটা এটাচমেণ্ট আছে মোৰ ধুনীয়াৰ লগত। এইটো হৈছে মিঠাতেলৰ বটল, আমি মন্দিৰত চাকি দিবলৈ এনেকুৱা ধৰণৰ সৰু বটল ইউজ কৰোঁ, চাকি দিয়া যেতিয়া শেষ হ'ল বটলটো পেলাব সময়ত মনত পৰিলে ঘৰৰ পৰা আমাৰ খৰিচা দি পঠাইছিলে, বাঁহৰ গাজৰ যে, খৰিচা যে, অলপ নৰ্মেলত হওক, ইয়াছ ইয়াছ। তো খৰিচাটো মানে কি, মই থ'বলৈ বক্স পোৱা নাই দেই, তো কাগজ এখনত মেৰিয়াই পেলাই ঘৰৰ পৰা দি পঠালে, ইষ্টিমাল কৰি দিলোঁ, মই কাম কৰোঁ এইবিলাক, ফটো মানুহৰ লগত থাকোঁতে মোৰ বহুত টাইম হৈ গৈছে, নিজেতো একো এটা নকৰে, এই চাবলৈ চাই কি কৈ থৈছে ৰাইজ সকল, পইচা এনেই দি আছো নেকি, এ বাই এইটো আমাৰ মেণ্ডেটৰী বস্তু, টেঙা টেঙা নাখালে, আৰু এইটো আজি কোনে খাব কোনে খাব, সদায় যদি আমিয়ে ভাত পানী খাই থাকো নিগনি চিগনি কথা আমি চিন্তা কৰিব লাগিব ন, এইটো আনিছে আজি নিগনিৰ কাৰণে স্পেচিয়েল গিফ্ট, আমি খাই আছো মানে 30-35 টকা দি বিস্কুট এপেকেট আনি দুখন, একেবাৰে গোটেইখিনি খাবলৈ দিম, খা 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 খা। চ' মই এতিয়া মাংস বনাবৰ কাৰণে এইবিলাক ৰেডি কৰি লৈছোঁ, আৰু ভিডিঅ'টি ইয়াতকৈ দীঘল নকৰোঁ, ভিডিঅ'টি চাই কেনেকুৱা পাইছে এবাৰ জনাব, চেনেলটি যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, আকৌ পুনৰ আপোনালোকক নতুন ভিডিঅ'ৰ সৈতে লগ পাম, তেতিয়াহ'লে মই শুনবাহি লৈছোঁ বিদায়, লাভ ইউ অল, টেক কেয়াৰ, জয় আই অসম, বাই বাই।